স্বাগতম জনাইছো নিউজ 30 অসমৰ বিশেষ বাতৰিলৈ। ষ্টুডিঅত মই উপাসনা। দৰঙৰ ঐতিহ্যপূৰ্ণ খটৰা সত্ৰত দেওবাৰৰ পৰা পাচেটি মহোৎসৱ। পাঁচদিনীয়া বিভিন্ন কাৰ্যসূচীৰে আৰম্ভ হৈছে পাচেটি মহোৎসৱ। 450 বছৰীয়া পৰম্পৰাৰে ঐতিহাসিক দৰঙৰ খটৰা সত্ৰত দেওবাৰৰ পৰা পাঁচদিনীয়া কাৰ্যসূচীৰে আৰম্ভ কৰা হৈছে এই পাচেটি মহোৎসৱ। প্ৰায় 500,000 লোকৰ সমাগত ঘটা পাচেটিত শান্তি শৃংখলা ৰক্ষা আৰু যান বাহন নিয়ন্ত্ৰণৰ বাবে দৰং জিলা প্ৰশাসনে নিয়োগ কৰিছে অতিৰিক্ত বাহিনী। চাওক আমাৰ এক বিশেষ প্ৰতিবেদন। নামনি অসমৰ অন্যতম বৃহত্তম অনুষ্ঠান হিচাপে পৰিগণিত হৈ অহা খটৰা সত্ৰৰ পাচেটি মহোৎসৱৰ মূলতঃ বিভিন্ন জাতি ধৰ্ম সম্প্ৰদায় লোকৰ সমন্বয় অনুষ্ঠান হিচাপে উদযাপিত হৈ আহিছে যদিও ভগৱান আৰু কৃষ্ণৰ জন্মৰ সৈতে সংস্কৃত হৈ অহা অনুষ্ঠান তথাপি হিন্দু ধৰ্মৰ লোকসকলৰ সমানে ইছলাম আৰু খ্ৰীষ্টান ধৰ্মৰ লোকসকলৰ যথেষ্ট উদ্দাস উদ্দীপনাৰ অংশগ্ৰহণেৰে দেখা পোৱা গ'ল। গোলাঘাট জিলাৰ খুমটাইৰ হেণ্ডৰাইটিং চাহ বাগিচাৰ ৰাজহুৱা নাট্য মঞ্চত দেওবাৰে আয়োজন কৰা কৰম পূজাত এনেদৰে দেখা গল কলিয়াপৰা সাংসদ গৌৰৱ গগৈ। চাওক এই দৃশ্য কেনেদৰে ঝুমুৰ নাচিছে গৌৰৱ গগৈ। গৌৰৱ গগৈ পূজাস্থলীত ঝুমুৰ নৃত্য পৰিৱেশনৰ অনুষ্ঠানটো অধিক মনোমোহা কৰি তোলে। উল্লেখযোগ্য যে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত এইদৰেই সাংসদগৰাকীয়ে খুমটাই চাহ বাগিচাৰ জনজাতি লোকসকলক কৰম পূজাত থাকি ভোটাৰক আকৰ্ষিত কৰা দেখা গ'ল এনেদৰেই। নিউজ 30 অসমৰ এতিয়াৰ বাতৰি ইমানেই।